আজি ড্ৰাই ফিছৰ চাটনি এটা বনাই দেখুৱাম। এই বাইদেউ এজনীয়ে দিছিলে, আমাৰ সাধাৰণতে খোৱা নহয়, এই ল'ৰাটোৱে ভাল পায়। এই গোন্ধ ভাজিলে গোন্ধ ওলাই কাৰণেই বনোৱা নহয়, কিন্তু মই এতিয়া যেনেদৰে বনাম অকণো গোন্ধ নোলায়। এনে যে পুঠি আৰু মোৱা বেলেগ খোৱা নহয়, আমাৰ সাধাৰণতে ডাঙৰবিলাক খোৱা নহয় কাৰণ এই ৰান্ধিলে গোন্ধ ওলালে এখেতে বেয়া পায়, আৰু এখেতে মানুহজন নাই কাৰণে ধাম ধুমকৈ বনাব লৈছোঁ। এয়া মোৱা আৰু পুঠি। এতিয়া মই এইখিনি ইয়াত দি ল'ম। দি পেলাই এই অকণমান চূণ লৈছোঁ, দেখিছে নহয়, ইয়াত চূণ চূণখিনি এনেকৈ খাবলৈ ভাল লাগে, কিন্তু এয়া গোন বনালে গোটেই ঘৰটো গোন্ধাই যায় কাৰণে মানে বনাব নিদিয়ে একেবাৰে, কিন্তু এনেকৈ বনালে একেবাৰে গোন্ধ নোলায়। এইকেইটা সেই চালনী দি চৌকাৰ ওপৰত শুকুওৱা, এই চূণৰ পানীখিনি এনেকৈ দি থ'ম, অকণমান সময় তিয়াই থ'ম। গৰম পানী দিও তিয়াব ধুব পাৰি, কিন্তু গৰম পানী দিলে একেবাৰে মানে গলি যায় যে, কিন্তু এই চূণ পানী দি ধুলে গোন্ধটো নাইকিয়া হৈ যায় আৰু চাফা হৈ যায় মাছখিনি। এনেকৈ 10 মিনিটমান সময় তিয়াই থৈ দিম। এতিয়া চাওক মাছখিনিয়ে কি ধুনীয়াকৈ ধুই ল'লোঁ চূণ পানী দি, তাৰপিছতো ভাল পানী দি 4-5 বাৰমান ধুনীয়াকৈ ধুই ল'লোঁ, গোন্ধ চোন্ধ একো নাইকিয়া হৈ গ'ল। এতিয়া এইখিনি পটাত মই পিচি ল'ম। এয়া মিক্সিতো পিচিব পাৰি, কিন্তু পটাত পিচি ল'লে টেষ্টটো ভাল হয়, মিক্সিত পিচিলে মানে ইমান পটাত পিচাৰ নিচিনা টেষ্ট নহয়। এতিয়া এইখিনিতে মই এয়া জলকীয়া ভাজি লৈছোঁ আৰু এয়া পিঁয়াজ ৰঙচুৱাকৈ ভাজি লৈছোঁ, এইখিনি একেলগে ইয়াতে বটি পেলাম। এতিয়া মই ইয়াত এয়া 2টা নহৰু দিছোঁ আৰু এইখিনি আদা দিছোঁ, এইখিনি পিচি ল'ম। এইখিনি এই ড্ৰাই ফিছখিনি আৰু এইখিনি আদা নহৰু। এতিয়া কেৰাহীত তেল গৰম কৰি এয়া মই মিঠি গুটি কেইটামানে জলি গুটি কেইটামানে দি দিছোঁ। এতিয়া ইয়াতে 1টা পিঁয়াজ ভাজি পেলাই পিচি দিছোঁ আৰু 2টা পিঁয়াজ এয়া এই তেলত দিছোঁ। এইখিনি তেলখিনি মানে এয়া পিঁয়াজ ভজা তেল আছিল। এতিয়া মই হালধি অকণ, নিমখ সোৱাদ অনুসাৰে
আদা নহৰু পিচাখিনি দি দিছোঁ। ড্ৰাই ফ্ৰুটছখিনি দি দিছোঁ। এতিয়া পটাখন আওখালা পানীখিনি দি দিছোঁ। মোৰ শাহুৱে কয় পটাখন আওখালি পেলাই বোলে পানীকণ নিদিলে তৰকাৰীত পাক নুঠে। একদম ধুনীয়া গোন্ধ এটা ওলাইছে। অকণমান এয়া কচুৰি মিঠি মোহাৰি পেলাই এয়া হৈ গ'ল। এই তেল কেৰাহী কাষে কাষে তেল এৰি দিছে, হৈ গ'ল।